কবিতাৰ শিৰোনাম দুসময়। আকাশ চোৱাৰ হেঁপাহত দুহাত মেলি দিলোঁ, দুভৰিত ভৰ থৈ দীঘলকৈ উশাহ ল'লোঁ। বতাহজাক ক্ৰমে বিষাক্ত হ'ল, দুৰ্বিহ হৈ পৰিল জীৱন যাত্ৰা। সহজাত মৰম চেনেহ ভোক পিয়াহৰ তাৰণাই পাহৰাই পেলালে আকাশ স্পৰ্শ কৰাৰ সপোন। ভীষণ ব্যস্ততা, হৃদয়ে ক'লে খিৰিকীখন খুলি ৰাখা। বতাহৰ সৈতে কথা পাতা, শৰতৰ মাদকতা তাতেই বিচাৰি পাবা। সময়ে কিন্তু বিদ্ৰূপ কৰিলে আৰু জীৱনে ক'লে স্বপ্নৰ দুৱাৰখন বন্ধ কৰি থোৱা। সময়বোৰ যে এতিয়া দুসময় হ'ল।